নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মহিলাসকলৰ এই অভ্যাস থকাটো অতিকৈ গুৰুত্বপূৰ্ণ পতিৰ বাবে। তাৰেই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, মোৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন, আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম কোনকেইটা গুণ বা কোনকেইটা অভ্যাস থকা পত্নী নিজৰ স্বামীৰ বাবে হয় বহুত ভাগ্যশালী। আজি মই পত্নীৰ এনেকেইটামান গুণৰ কথা ক'ম যিকেইটা গুণ থকা পত্নী নিজৰ স্বামীৰ বাবে হয় বহু ভাগ্যশালী। পত্নী যদি সৌভাগ্যশালী হয় তেন্তে স্বামীৰো জীৱন সৰল আৰু আনন্দময় কৰি তোলে। এগৰাকী মহিলাক এখন ঘৰৰ লক্ষ্মী বুলি কোৱা হয়। তেওঁ যদি ভাল গুণৰ অভ্যাস আৰু ভাল গুণৰ অধিকাৰী নহয় তেন্তে ঘৰৰ লগতে পতিৰ জীৱনো অশান্তময় কৰি তোলে। এক নম্বৰতে ধৰ্ম পালন কৰা। যি স্ত্ৰীয়ে ধৰ্ম অনুসৰি নিজৰ জীৱন আগুৱাই নিয়াত বিশ্বাস কৰে, অৰ্থাৎ সেই মহিলা যিয়ে ভগৱানৰ ওচৰত আস্থা ৰাখে, তেনে পত্নীয়ে ঘৰলৈ সুখ শান্তি কঢ়িয়াই আনে। ধৰ্ম অনুসৰি চলা মানুহে সদায় সঠিক পথকেই বাছি লয়। গতিকে যি মহিলাই ধৰ্ম অনুসৰি জীৱন যাপন কৰে তেওঁ নিজৰ স্বামীক সুখত ৰাখে। দুই নম্বৰতে যাৰ ইচ্ছা সীমিত। যাৰ ইচ্ছা সীমিত থাকে তেনে মহিলাৰ স্বামীৰ বাবে ভাগ্যশালী হয়। মহিলাৰ অধিক পোৱাৰ ইচ্ছাই পুৰুষক বেয়া পথলৈ নিয়ে। যদি নিজৰ পত্নীৰ ইচ্ছা অধিক বেছি হয় তেন্তে তেনে পত্নীৰ স্বামীৰ জীৱনতো অভিশাপময় হৈ যায়। তিনি নম্বৰতে যাৰ মুখৰ কথা মিঠা হয়। পত্নীৰ মুখৰ কথা বা বাণীয়ে স্বামীৰ বাবে স্বৰ্গ বা নৰক নিৰ্মাণ কৰে। বাণী যদি মিঠা হয় তেন্তে ঘৰ স্বৰ্গ হৈ পৰে। যদি ভাষা কঠোৰ হয় তেন্তে ঘৰৰ অৱস্থা কাহিল হৈ পৰে। চাৰি নম্বৰতে নিজৰ স্বামীৰ আৰ্থিক অৱস্থা বুজি পোৱা। স্বামীৰ বেয়া সময়ত বা বেয়া পৰিস্থিতিত পত্নীয়ে স্বামীৰ শক্তি হ'ব পাৰে, কিন্তু তেনে সময়ত যদি পত্নীয়ে নিজৰ স্বামীক উপলুঙাহে কৰে তেন্তে তেনে স্বামী দুৰ্ভগীয়া হৈ পৰে। সেয়েহে এইকেইটা কথা বা এইকেইটা অভ্যাস মানি চলা উচিত। আজিলৈ ইমানেই, ধন্যবাদ।